ডেইলি 900 টকাৰ 800 পৰা 900 টকাৰ ভিতৰত দৰৱ লাগে, দৈনিক দৰৱ দিব লাগে। শেহতীয়াকে জনাইছে আপোনাৰ এটা এণ্ডস্কপি দিছে, কনডেন্সকপি দিছে, কিডনী ফাংচনটো চাব বিচাৰিছে, তেওঁলোকে সেইখিনি চাই সেইখিনি ৰিপৰ্ট লৈ পেলাই মোক ডাউন টাউনলৈ মাতিছে। তাৰপাছতহে আপোনাৰ তেওঁ নতুনকৈ আকৌ ট্ৰিটমেণ্ট হ'ব। অস্ত্ৰোপচাৰৰ কথা কৈছে আপোনাৰ, এইটো মোক 4,00,000 টকা খৰচ হ'ব বুলি পেলাই, সেইটোতো মোৰ হাতত এতিয়াতো বৰ্তমান 1 পইচাও নাই। যিখিনি আছিলে মই সেইখিনি সকলো শেষ কৰি গ'লোঁ। এতিয়া মই ৰাইজৰ সহায়কে বিচাৰিছোঁ আৰু হিমন্ত বিশ্ব শৰ্মা ছাৰক মই এটাই অনুৰোধ কৰিব বিচাৰিছোঁ যে মোৰ এই ল'ৰা ছোৱালী দুটা মুখলৈ আছে আৰু মোৰ ঘৰখনৰ কাৰণে মানে তেওঁ যেন অকণমান সহায়ৰ হাত আগবঢ়ায়। যিহেতু মোৰ মানুহজন নহ'লেতো মোৰ ঘৰখন একেবাৰে চেচ, এই দুটা ল'ৰা ছোৱালী লৈ পেলাই মই ক'ত কেনেকৈ কি কৰি খাম।